संबंधी ढंग हे भगवान, मेरा दुल्हन कहाँ रह गया? गाइस काबिक टू बनालु से तीनटा है अटैक ना एक टा बॉक्स। हेलो एवरीवन, अपना लोग होकोलु के स्वागतम जनाई सुमो यूट्यूब चैनल पुंसांग डॉलर लॉय। आजी मौई अलाप कि कम आज भिडिओ तो माने अलग बेलेग धरणर मैं एनेकुआ भिडिओ बनाई पुआ ना। आज फर्स्ट टाइम एनेकुआ भिडिओ बनाइछो माने मैं कि करिछिलो मैं माने मोर सिनाकी बाइदो एजनिक गामोसा बब दिछिलो माने हेतुके मैं क्य बब दिछिलो आरो गामोसाखन एटा मोर उसते आछे आरो हेते बय हेक करि पिनि মোক দিছেগে আৰু মই কিয় বব দিছোঁ এইবোৰ মই আপোনালোকক কম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। মই এতিয়া গামোচাবোৰ দেখাম আৰু মই কৈ যাম। অ'কে গাইজ, মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এয়া মোৰ গামোচা, এইবোৰ ইয়াতে 10খন আছে। গাইজ সেইকেইটা আপোনালোকে দেখিছে চাগে গামোচা মই কিয় বব দিছোঁ। মানে ভৱিষ্যতৰ কাৰণে বব দিছোঁ আৰু, ন গামোচা প্ৰয়োজন হৈয়ে থাকে আৰু সেইটো কাৰণে বব দিছোঁ আৰু। আৰু বিয়াচিয়া হ'লেও পিছত গামোচা প্ৰয়োজন হ'ব আৰু। এতিয়াতো মই বিয়া নহওঁ বাৰু, পিছত বিয়া হ'লে ন জন্ম বিবাহ মৃত্যু ক'ব নোৱাৰোঁ কেতিয়া হয় নাজানো আৰু। তো মই গামোচা টোটেল 20খন বব দিছিলোঁ। যিজনী বায়ে বৈ দিছিলে ন তাৰ কাৰণে 10খন আৰু মোৰ কাৰণে 10খন, মানে সমান আদিকৈ মানে বব দিছিলোঁ। এই আৰু আৰু পিছতো আকৌ বব দিমগৈ এইকেইটা ক'ত জুৰিব নো। গাইজ মোৰ একো বিয়া চিয়া পিক্স হোৱা নাই এতিয়ালৈকে। মানে মই এনেই গামোচাবোৰ বব দিছোঁ কাৰণ পিছত বিয়া হ'ব পাৰোঁ ন, কিন্তু এতিয়া ইণ্টাৰেষ্ট নাই আৰু বিয়া পতাত। পিছত নাজানো আৰু, তো জন্ম বিবাহ মৃত্যু ক'ব নোৱাৰোঁ ন কেতিয়া ক'ত কি হ'ব। তো সেইটো কাৰণে মই এনেই মানে এতিয়াৰ পৰাই অলপ চলপ এনেকুৱা নিজৰ পইচাৰে মানে নিজৰ ইনকামেৰে এইবোৰ অলপ যা যোগাৰ কৰিছোঁ আৰু, মানে বব দিছোঁ আৰু। আৰু এইটোৰে নহ'ব আৰু, আৰু বব দিব লাগিব 10খনটো ক'ত জুৰিব ন। এতিয়া আৰম্ভণিহে বাৰু এইটো, আকৌ এতিয়া আকৌ বেলেগক বব দিমগৈ গামোচা এনেকুৱা মেখেলা চাদৰ এইবোৰ চব বব দিমগৈ। মানে মইতো এতিয়া টাইম নাপাওঁ ন, মই গাঁৱতো নাথাকোঁ আৰু মই ইমান মই এনেই চিম্পুলবোৰ বব জানো আৰু ফুল চুল ইমান মই বাচিব নাজানো। তো মই মিছা নকওঁ, কিন্তু শিকিলে চব পাৰে, মই পিছত বাৰু শিকিমগৈ এইবোৰ চব ফুল বাচা, কিন্তু মই তাঁতটো বব জানো বাৰু দেই। অ'কে গাইজ, মোৰ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। আৰু আপোনালোকক মই আৰু এটা বস্তু দেখাম। মই মানে অনলাইনৰ পৰা চকোপাই লৈছিলোঁ, অফাৰত পাইছিলোঁ বাৰু, 3টা অফাৰত দিছিলে। মানে তো কিমান ল'লে, 500-1500 টকা ল'লে। আৰু ইয়াতে ডাঙৰ ডাঙৰ 3টা পেকেজ আছে আৰু এইটো মই আপোনালোকক দেখাম আৰু আপোনালোকে চাব। কাম এতিয়া গাইজ মোৰ মাতটো মানে বহুত মানে বেয়া লাগিছে চাগে ন শুনি, কাৰণ মোৰ কাহ চৰ্দি পূৰা হৈ আছে ন, সেইটো কাৰণে নাক বন্ধ হৈ আছে আৰু আপোনালোকে গমেই পাইছে চাগে আৰু মোৰ ভইচটো শুনি ন। গাইজ বেয়া নাপাব আৰু। মই খুলিলোঁ এই বক্সত, এইটো বক্সত মানে এই 3টা আছে, এইটো আৰু এইটো 3টা বক্স আছে বুলি ক'ব লাগিব আৰু। ইয়াতে এটা এটা বক্সত 12টা পেকেজ আছে, 12টা পেকেট চকোপাই আছে। এইটো মই খুলিলোঁৱে আৰু, মই ইয়াৰ পৰা এটা খাই চাম। আই হাই, মোৰ খোলাটো মই ভালকৈ কৰিব নোৱাৰিলোঁ।
খাই ভাল লাগিছে। তোর হাঁহিতে জিলিকে এপাহি গোলাপ, হাম।